মুখ্যমন্ত্রীর বাবে গুরুত্বহীন পাঁচটা সমষ্টির উপনির্বাচন প্রচার অভিযানতো সময় দিব নোৱাৰিব মুখ্যমন্ত্রী ঝাড়খণ্ড নির্বাচনক লৈহে ব্যস্ত ডক্টর হিমন্ত বিশ্ব শর্মা পাঁচটা বিধানসভা সমষ্টির উপনির্বাচনে রাজ্যের রাজনৈতিক পরিবেশ গরম করে তুলিছে ইতিমধ্যে পাঁচটা সমষ্টিত মুঠ 38গৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিছে মনোনয়ন পত্ৰ সমান্তৰালভাৱে চলিছে ব্যাপক নিৰ্বাচনী প্ৰচাৰ কিন্তু নিৰ্বাচনৰ এনে ধামখুমীয়াৰ মাজত দেখিবলৈ পোৱা হোৱা নাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক দলৰ কোনো এগৰাকী প্ৰাৰ্থীৰ মনোনয়ন পত্ৰ দাখিল প্ৰক্ৰিয়াতো অংশ লোৱা নাই মুখ্যমন্ত্ৰীয়ে তদুপৰি মুখ্যমন্ত্ৰীয়ে দলৰ প্ৰাৰ্থীৰ প্ৰচাৰ অভিযানলৈ যাবলৈ নাপাব পাৰে সময় সেয়ে মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ অভিযানৰ দায়িত্ব দিছে দলকে ইয়াৰ কাৰণ মুখ্যমন্ত্ৰীয়ে দেওবাৰে নিজেই প্ৰকাশ কৰে বেছি ঝাড়খণ্ডত ব্যস্ত আছো মানে এবাৰ দেখা পোৱা গৈছে বিশেষকৈ উপনিৰ্বাচনত দুই এটা সমষ্টিত কিছুমান মানে নহবলগীয়া ঘটনা হৈছে মই একো খবৰে ৰখা নাই আমাৰ ৰকিবুল হোসেনে আপোনাৰ পৰা গুৰুতৰ অভিযোগ কৰিছে নিষিদ্ধ মাংস বিতৰণ কৰিছে মই কলো নহয় মই ইলেকচনক লৈ পেলাই মই ঝাড়খণ্ডক লৈ ইমান ব্যস্ত আছো যে আমাৰ মন্ত্ৰীসকল আৰু দলে উপনিৰ্বাচন পৰিচালনা কৰিছে মই প্ৰচাৰত যাব সময় পাওঁনে নাপাওঁ মই সেইটোও নাজানো গতিকে মই দলকে দায়িত্ব দিছো যে ইলেকশ্যন কেম্পেইনটো আপোনালোকে ভাল কৰি চলাওক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এতিয়া অতি ব্যস্ত ঝাৰখণ্ডত ৰাজ্যখনৰ বিধানসভা নিৰ্বাচনৰ দলৰ সহপ্ৰভাৰীৰ দায়িত্বত আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যোৱা জুনত এই দায়িত্ব লাভ কৰি তেতিয়াৰ পৰা ঝাৰখণ্ডত ব্যস্ত আছে অসমৰ মুখ্যমন্ত্ৰীগৰাকী সেয়ে অসমত সময় দিব পৰা নাই মুখ্যমন্ত্ৰীয়ে এনে প্ৰেক্ষাপটত অলপতে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰাই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক পাৰ্ট টাইম মুখ্যমন্ত্ৰী আখ্যা দিছিল ইফালে শনিবাৰে 12 বজাত ৰাজ্যিক কেবিনেট বৈঠকৰ আয়োজন কৰা হৈছিল কিন্তু মুখ্যমন্ত্ৰীৰ ব্যস্ততাৰ বাবেই কেবিনেট বৈঠক বাতিল কৰিব লগা হয় দেওবাৰে পুৱা 9 বজাত দিছপুৰৰ লোকসেৱা ভৱনত অনুষ্ঠিত হয় কেবিনেট বৈঠক বৈঠকৰ অন্তত সাংবাদিকক সম্বোধন কৰে মুখ্যমন্ত্ৰীয়ে উপনির্বাচন সন্দৰ্ভত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰীয়ে ঝাৰখণ্ডত ব্যস্ত থকাৰ কথা প্ৰকাশ কৰে মুখ্যমন্ত্ৰীৰ মন্তব্য ঝাৰখণ্ডক লৈ দিনে ৰাতিয়ে ব্যস্ত আছো উপনির্বাচন পৰিচালনাৰ দায়িত্ব মন্ত্ৰী বিধায়ক দলক দিছো সময় পালে দুয়োটা সমষ্টিত প্ৰচাৰ চলাবলৈ যাম যিহেতু ঝাৰখণ্ডক লৈ মই বহুত ব্যস্ত আছো ৰাতিয়ে দিনে সেইকাৰণে উপনির্বাচন পৰিচালনাৰ দায়িত্বটো আমাৰ মন্ত্ৰীসকল বিধায়কসকল বা আমাৰ দল তেওঁলোকে চাব আৰু দুটা এটা সমষ্টিত যদি মই সময় পাওঁ মই প্ৰচাৰ কৰিব পাৰিম নহ'লে মোৰ হাতত সময়ে নাই মই কাৰো ষ্টেটমেণ্টটো চোৱা নাই মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পৰা স্পষ্ট হয় যে তেওঁ ঝাৰখণ্ড নিৰ্বাচনক লৈ কিমান ব্যস্ত ৰাজ্যখনত অহা 13 নৱেম্বৰত প্ৰথম পৰ্যায়ত 43 আৰু 20 নৱেম্বৰত দ্বিতীয় পৰ্যায়ত 38টা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন এতিয়া ৰাজ্যখনত তুংগত উঠিছে নিৰ্বাচনৰ প্ৰচাৰ অভিযান বিজেপিয়ে এবাৰ ঝাৰখণ্ড দখল কৰিবলৈ সৰ্বশক্তি প্ৰয়োগ কৰিছে এই অভিযানৰ দলীয় প্ৰভাৰী নেতৃত্বত আছে মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় কৃষিমন্ত্ৰী শিৱৰাজ সিং চৌহান আৰু সহপ্ৰভাৰী হিচাপে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নিজ নিজ ৰাজ্যত মামা হিচাপে খ্যাত এই দুয়োগৰাকী নেতাই ঝাৰখণ্ডত বিজয়ৰ গেৰুৱা পতাকা উৰুৱাব পাৰে নে নোৱাৰে সেয়াহে হ'ব গুৰুত্বপূৰ্ণ News Desk Report, The Crosscurrent.